কবিতাৰ নাম ৰুটি। আপোন উদৰ পূৰাই লিখোঁ ভোকৰ কবিতা, মোৰ পুৱা ভ্ৰমণৰ দুভৰিত ৰিবকৰ জোতা। প্ৰব্ৰজিত বনোৱাৰ চিতাচিত ভৰিৰ তলুৱা, চিৰিলি তেজত হাউৰিয়াই উৰে এজাক মাখি, শিশুবোৰৰ লেলাৱতীত ভোগ জলকীয়া। চিৰিলি তেজত হাউৰিয়াই উৰে এজাক মাখি, শিশুবোৰৰ লেলাৱতীত ভোগ জলকীয়া। মই ভতুৱা নাগৰিক, মোৰ আহাৰ থালিত অনেক বিকল্প। ৰেল আলিত পৰুৱাই টানি আছে তেজ লগা ৰুটি, ভোগবোৰ ৰেলে কটা শ্ৰমিকৰ খণ্ডিত টুকুৰা। ৰেল আলিত পৰুৱাই টানি আছে তেজ লগা ৰুটি, ভোগবোৰ ৰেলে কটা শ্ৰমিকৰ খণ্ডিত টুকুৰা। কলমৰ উকালিত ৰুটিৰ বৰ্ণনা, দৃশ্যমান আগ্ৰহে গিলি থাকে ৰুটিৰ ঘটনা। আশ্বাসৰ বৰষুণত তিতো, বিশ্বাসত হয় বৰ দিওঁ, মোৰ কৰণীয় একোকে নেথাকে। ভয়ংকৰ কথকতা গিলি অতি ভয়ংকৰ গ্ৰহণৰ প্ৰস্তুতি চলাওঁ, উজাগৰ উৎকণ্ঠাৰ চোলাটো দেখুৱাই ভিতৰৰ মধ্যবিত্ত টোপনি যাওঁ। উজাগৰ উৎকণ্ঠাৰ চোলাটো দেখুৱাই ভিতৰৰ মধ্যবিত্ত টোপনি যাওঁ। সিঁচৰতি ৰুটিবোৰে হিয়াৰি থাকে টোপনি মৰণৰ অন্য নাম। সিঁচৰতি ৰুটিবোৰে হিয়াৰি থাকে টোপনি মৰণৰ অন্য নাম।